গুৱাহাটীৰ আমি বিশেষকৈ ডি চি অফিচত ৰাইজে বহুত দিনৰ পৰা বহুত অসুবিধা ভোগ কৰি আছিল। সৰু সৰু নেক্সট অফ কিনৰ কাগজ নহৈছিল, এনুকেন ওলাইছিলে, পি আৰ চি ওলাইছিলে, বহুতবিলাক খেলি মেলি আছিলে। এতিয়া গুৱাহাটী ডি চি অফিচত প্ৰত্যেক 15 দিনত ময়ো এদিন যোৱাৰ সিদ্ধান্ত লৈছোঁ, যাতে আমি ডি চি অফিচটো গুৱাহাটীৰ সম্পূৰ্ণ দুৰ্নীতিৰ পৰা দূৰ কৰি সম্পূৰ্ণ যাতে তাক ষ্ট্ৰীমলাইন কৰিব পাৰোঁ। মোৰ নিউ ইয়াৰ ৰিজলিউশ্যনৰ ভিতৰত এটা ডাঙৰ ৰিজলিউশ্যন আছে যে গুৱাহাটীৰ ডি চি অফিচত যাতে কোনেও 1 টকাও খাব নোৱাৰে। গুৱাহাটীৰ আমি বিশেষকৈ ডি চি অফিচত ৰাইজে বহুত দিনৰ পৰা বহুত অসুবিধা ভোগ কৰি আছিল। সৰু সৰু নেক্সট অফ কিনৰ কাগজ নহৈছিল, এনুকেন ওলাইছিলে, পি আৰ চি ওলাইছিলে, বহুতবিলাক খেলি মেলি আছিলে। এতিয়া গুৱাহাটী ডি চি অফিচত প্ৰত্যেক 15 দিনত ময়ো এদিন যোৱাৰ সিদ্ধান্ত লৈছোঁ, যাতে আমি ডি চি অফিচটো গুৱাহাটীৰ সম্পূৰ্ণ দুৰ্নীতিৰ পৰা দূৰ কৰি সম্পূৰ্ণ যাতে তাক ষ্ট্ৰীমলাইন কৰিব পাৰোঁ। মোৰ নিউ ইয়াৰ ৰিজলিউশ্যনৰ ভিতৰত এটা ডাঙৰ ৰিজলিউশ্যন আছে যে গুৱাহাটীৰ ডি চি অফিচত যাতে কোনেও 1 টকাও খাব নোৱাৰে। গুৱাহাটীৰ আমি বিশেষকৈ ডি চি অফিচত ৰাইজে বহুত দিনৰ পৰা বহুত অসুবিধা ভোগ কৰি আছিল। সৰু সৰু নেক্সট অফ কিনৰ কাগজ নহৈছিল, এনুকেন ওলাইছিলে, পি আৰ চি ওলাইছিলে, বহুতবিলাক খেলি মেলি আছিলে। এতিয়া গুৱাহাটী ডি চি অফিচত প্ৰত্যেক 15 দিনত ময়ো এদিন যোৱাৰ সিদ্ধান্ত লৈছোঁ, যাতে আমি ডি চি অফিচটো গুৱাহাটীৰ সম্পূৰ্ণ দুৰ্নীতিৰ পৰা দূৰ কৰি সম্পূৰ্ণ যাতে তাক ষ্ট্ৰীমলাইন কৰিব পাৰোঁ। মোৰ নিউ ইয়াৰ ৰিজলিউশ্যনৰ ভিতৰত এটা ডাঙৰ ৰিজলিউশ্যন আছে যে গুৱাহাটীৰ ডি চি অফিচত যাতে কোনেও 1 টকাও খাব নোৱাৰে। গুৱাহাটীৰ আমি বিশেষকৈ ডি চি অফিচত ৰাইজে বহুত দিনৰ পৰা বহুত অসুবিধা ভোগ কৰি আছিল। সৰু সৰু নেক্সট অফ কিনৰ কাগজ নহৈছিল, এনুকেন ওলাইছিলে, পি আৰ চি ওলাইছিলে, বহুতবিলাক খেলি মেলি আছিলে। এতিয়া গুৱাহাটী ডি চি অফিচত প্ৰত্যেক 15 দিনত ময়ো এদিন যোৱাৰ সিদ্ধান্ত লৈছোঁ, যাতে আমি ডি চি অফিচটো গুৱাহাটীৰ সম্পূৰ্ণ দুৰ্নীতিৰ পৰা দূৰ কৰি সম্পূৰ্ণ যাতে তাক ষ্ট্ৰীমলাইন কৰিব পাৰোঁ। মোৰ নিউ ইয়াৰ ৰিজলিউশ্যনৰ ভিতৰত এটা ডাঙৰ ৰিজলিউশ্যন আছে যে গুৱাহাটীৰ ডি চি অফিচত যাতে কোনেও 1 টকাও খাব নোৱাৰে। গুৱাহাটীৰ আমি বিশেষকৈ ডি চি অফিচত ৰাইজে বহুত দিনৰ পৰা বহুত অসুবিধা ভোগ কৰি আছিল। সৰু সৰু নেক্সট অফ কিনৰ কাগজ নহৈছিল, এনুকেন ওলাইছিলে, পি আৰ চি ওলাইছিলে, বহুতবিলাক খেলি মেলি আছিলে। এতিয়া গুৱাহাটী ডি চি অফিচত প্ৰত্যেক 15 দিনত ময়ো এদিন যোৱাৰ সিদ্ধান্ত লৈছোঁ, যাতে আমি ডি চি অফিচটো গুৱাহাটীৰ সম্পূৰ্ণ দুৰ্নীতিৰ পৰা দূৰ কৰি সম্পূৰ্ণ যাতে তাক ষ্ট্ৰীমলাইন কৰিব পাৰোঁ। মোৰ নিউ ইয়াৰ ৰিজলিউশ্যনৰ ভিতৰত এটা ডাঙৰ ৰিজলিউশ্যন আছে যে গুৱাহাটীৰ ডি চি অফিচত যাতে কোনেও 1 টকাও খাব নোৱাৰে। গুৱাহাটীৰ আমি বিশেষকৈ ডি চি অফিচত ৰাইজে বহুত দিনৰ পৰা বহুত অসুবিধা ভোগ কৰি আছিল। সৰু সৰু নেক্সট অফ কিনৰ কাগজ নহৈছিল, এনুকেন ওলাইছিলে, পি আৰ চি ওলাইছিলে, বহুতবিলাক খেলি মেলি আছিলে। এতিয়া গুৱাহাটী ডি চি অফিচত প্ৰত্যেক 15 দিনত ময়ো এদিন যোৱাৰ সিদ্ধান্ত লৈছোঁ, যাতে আমি ডি চি অফিচটো গুৱাহাটীৰ সম্পূৰ্ণ দুৰ্নীতিৰ পৰা দূৰ কৰি সম্পূৰ্ণ যাতে তাক ষ্ট্ৰীমলাইন কৰিব পাৰোঁ। মোৰ নিউ ইয়াৰ ৰিজলিউশ্যনৰ ভিতৰত এটা ডাঙৰ ৰিজলিউশ্যন আছে যে গুৱাহাটীৰ ডি চি অফিচত যাতে কোনেও 1 টকাও খাব নোৱাৰে।